নমস্কাৰ বন্ধুসকল, মই দীপাংকৰ বৰা আপোনালোকে চাই আছে কৃটিপ মাই এক্সন। বন্ধুসকল, আপোনালোকে জানে নে আপোনালোকে চবেই হোৱাটছএপত কথা পাতে, কিন্তু হোৱাটছএপত যে আপোনালোকৰ আখৰখিনি টাইপখিনি চেঞ্জ কৰিব পাৰে সেই কথাটো আপোনালোকে সকলোৱে জানে নে নাজানে? যদি নাজানে মই আজি দেখুৱাই দিছোঁ আপোনাক, দুটামান চাই লওক। আপোনালোকে যদি আখৰ লিখোঁতে প্ৰথমতে যদি ষ্টাৰ লিখে, তাৰপিছত যদি আপুনি আখৰটো লিখি লয় ষ্টাৰ হেল্ল' আখৰ, যদি আপুনি ষ্টাৰ দিয়ে তেতিয়া আপোনাৰ আখৰখিনি হ'ব বোল্ড। দেখিছেনে এইটো বোল্ড হৈ গ'ল আপোনাৰ আখৰ, এনেই জেনেৰেল আপুনি যেনেকে লিখে তাতকে আপোনাৰ এইটো লিখিবলৈ অলপ বেলেগ হৈছে। দেখিছেনে আপুনি নৰ্মেল আপোনাৰ আখৰখিনি এনেকুৱা হয়, হেল্ল' আৰু ওপৰ হ'লেতো চাওক কেনেকুৱা। তাপা যদি আকৌ আপুনি এই চিম্বলটো দি পেলাই আকৌ যদি লিখে, আকৌ যদি সেইটোকে দিয়ে, তেতিয়াহ'লে আপোনাৰ আখৰখিনি মাজত দেখিছেনে কাট খাই গৈছে। এনেকুৱা এইবিলাক চিম্বল দি দি আপুনি যদি এনেকুৱা নতুন নতুন ষ্টাইলত আপুনি হোৱাটছএপত মেছেজ দিব পাৰিব, আপুনি যোনে দেখে আচৰিত হৈ যাব, খুব সুন্দৰ হয়। আপোনালোকে যদি নাজানে মই দেখুৱাই দিছোঁ, তাৰ বাবে আপোনালোকেও চাই লওক, কৰি লওক। বেলেগ একো ছেটিংছত কৰিব নালাগে, যাতে এই চিম্বলখিনি আগে পিছে দি পেলাই মাজত আখৰখিনি লিখিব আৰু আপোনাৰ আখৰখিনি চেঞ্জ কৰক। ইমানেই আজিলৈ, ধন্যবাদ।